জিরাই জিরাই ঘাতি পাতিছে জেহাদিয়ে। সংগোপনে গড়ি তুলিছে নেটওয়ার্ক। মাদ্রাসাত ধর্মীয় শিক্ষার অন্তরালত জেহাদৰ পাঠ। ধারাবাহিকভাবে চলা জেহাদী বিরোধী অভিযানত পোহৰলৈ আহিছে ন ন তথ্য। আরক্ষীর জালত পৰিছে জেহাদী সন্ত্রাসবাদী, গ্রেপ্তার জেহাদী সন্ত্রাসবাদী। ধরা পৰিছে যে আব্দুল সুবহান বলে তেওঁ নিজকে আল কায়দাৰ মেম্বাৰ বুলি তেওঁ স্বীকাৰ কৰিছে আৰু তেওঁ বেলেগক ৰিক্ৰুটো কৰিছিলে। তেওঁ এজন কণ্ট্ৰেক্টৰ গোৱালপাৰাৰে গোবিন্দপুৰৰ আৰু তেওঁক বঙাইগাঁৱৰ পৰা ধৰা হৈছে। অসমক ইছলামিক স্থান কৰা ষড়যন্ত্ৰ। মাত্ৰ কিছুদিন পূৰ্বে ধৰা পৰিছিল দুই জেহাদী। বৃহস্পতিবাৰে পুনৰ আৰক্ষীৰ জালত পৰে আব্দুল সোৱাহান নামৰ এইটো জেহাদী। পূৰ্বে গ্ৰেপ্তাৰ হোৱা আব্দুল সোৱাহান আৰু জালালুদ্দিনৰে সম্পৰ্ক আছিল আব্দুল সোৱাহানৰ। মন কৰিবলগীয়া যে আনসাৰুল্লাহ বাংলা টীমৰ চমুকৈ অল কায়দাৰ এবিটিৰ জালত অসমৰ সম্প্ৰসাৰণৰ তথ্য আৰক্ষীয়ে লাভ কৰাৰ পাছতেই পোহৰলৈ আহিছে জেহাদৰ এই জাল। পোহৰলৈ আহিছিল মাদ্ৰাছাসমূহক জেহাদীৰ ঘাটি হিচাপে ব্যৱহাৰৰ তথ্য। আব্দুল সোৱাহানৰ কথা ওচৰৰ মানুহজনেও নাজানিছিলে যে তেওঁ এনেকুৱা এজন ব্যক্তি, কিন্তু তেওঁৰ বিষয়ে যিখিনি আমি বেংগলৰ পৰা গম পাইছোঁ আৰু তেওঁ ঘৰত যিবোৰ ইনক্ৰিমিনেটিং ডকুমেণ্টছ পাইছোঁ এইবিলাকে ইণ্ডিকেট কৰে এইটো বৰ চিৰিয়াছ এটা ষড়যন্ত্ৰ চলি আছে আৰু তেওঁ বাহিৰত মাৰ গৈ নপৰে যাকে থাকে, খালি তেওঁলোকৰ যিটো গ্ৰুপ একেবাৰে ছিক্ৰেট গ্ৰুপ কিছুমান তৈয়াৰ কৰি আছে। বৃহস্পতিবাৰে গোৱালপাৰা পৰিদৰ্শন কৰি ডিজিপি ভাস্কৰ জ্যোতি মহন্তই কয় যে এতিয়াৰে পৰা য'তে ত'তে স্থাপন কৰিব নোৱাৰিব মাদ্ৰাছা। জামিয়াতৰ বহুত মাদ্ৰাছা আছে, প্ৰায় এহেজাৰ ওচৰা ওচৰি মাদ্ৰাছা আছে জামিয়াতৰ। আলি হাদিথৰ আছে কিছুমান মাদ্ৰাছা, আলি সুন্নতৰ কিছুমান মাদ্ৰাছা আছে আৰু আৰু এটা মাদ্ৰাছা বেলেগ এটা ষ্ট্ৰীমৰ মাদ্ৰাছা আছে। গতিকে এতিয়া যিকোনো জেগাত কেইটামান মানুহ ল'ৰা ছোৱালী গোট খুৱাই লৈ পেলাই ক'ৰবাৰ পৰা ইমাম এজন ধৰি আনি পেলাই হঠাতে মাদ্ৰাছা এটা আৰম্ভ কৰি দি পিছত পইচা খুজি পঠাই মানে ফটো অলপ তুলি লৈ পেলাই য'ত ত'ত জাকাত বিচাৰি ফুৰে, এই প্ৰক্ৰিয়াটো বন্ধ হ'ব লাগিব। তাৰমানে এনেকৈ ধৰণে য'ত ত'ত মাদ্ৰাছা খুলি ফুৰিব নোৱাৰিব আৰু মুছলিম জনসাধাৰণক অতিকে সজাগ প্ৰহৰী হৈ থাকিবলৈ মই অনুৰোধ কৰিছোঁ। মন কৰিবলগীয়া যে সংগোপনে জেহাদীয়ে প্ৰশিক্ষণ দিছে বহু লোকক। চৰাঞ্চলৰ সাধাৰণ মহিলাকো চাইবাৰ এক্সপাৰ্ট হিচাপে গঢ়ি তুলিছিল জেহাদীয়ে। বাংলাদেশৰ পৰা অহা ইমামে ঘাটি পাতিছিল অসমৰ মাদ্ৰাছাত। শেহতীয়া অভিযানবোৰত প্ৰায় প্ৰতিদিনে উন্মোচন হৈছে বহু উদ্বেগজনক তথ্য। গোৱালপাৰাৰ পৰা মিৰ্জুল ইছলাম আৰু দুধনৈৰ পৰা বিদ্যুৎ চৰকাৰৰ প্ৰতিবেদন, অসম লাইভ 24।